Welcome back after a very long time. আপোনালোকক বহুত দিনৰ মূৰত দেখি Welcome back after a very long time. আপোনালোকৰ আগলৈ বহুত Welcome back after a very long time. আপোনালোকক মই বহুত দিনৰ মূৰত দেখা পাম বুলি ভাবি আছো। মই আপোনালোকক কেনেকৈ দেখা পাম দেখা নাপাম বাৰে বাৰে যেতিয়া শুদ্ধকে ক'ম তেতিয়া ক'লৈ যায় এবাৰ শুদ্ধকে ক'লে এয়া এতিয়া গাড়ী এখন গ'লে পালি Welcome back after a very long time. মই 3 মাহ দিন ভিডিঅ' দিব পৰা নাছিলো বহুত কথা আছে মই কৈ যাম তথাপিতো মই কৈ থৈছো কিন্তু মই ভিডিঅ' বহুত কেইটা জেগাত শ্বুট কৰি থৈছো কিন্তু এডিট কৰিবলৈ একেবাৰে সময় পোৱা নাই তাৰ বাবে মই সৰি কৈছো বিহু আহি আছে তাৰ বাবে আগতীয়াকৈ মই আপোনালোকক শুভেচ্ছা দিছো আৰু ভিডিঅ' থাম্বনেইলটো দেখি ডেফিনেটলি আপোনালোকে গম পাইছে যে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে কাইলৈ এখন গাড়ী ল'ম তাৰ বাবে আজি আমাৰ যিখন পুৰণা গাড়ী আছে গাড়ীখন অলপ চাফ চিকুণ কৰি বাহিৰতে আছে বাকিখিনি আপোনালোকে ভিডিঅ'টো চালে গম পাব কি হৈ আছে কি নাই হয় তেতিয়াহ'লে বলক গাড়ী চাই চাফা কৰি বাকিখিনি আমাৰ ডিটেইলছলি আপোনালোকে চাই থাকক গাড়ী ধুই হৈ গ'ল আৰু গাড়ীৰ ভিতৰত থকা বস্তু কি কি আছে এইবিলাক উলিয়াই দিলোঁ আৰু মই মানে খুব মিউজিকৰ মানে ভাল পোৱা মানুহ মই যিহেতু মই নিজে মিউজিকৰ লগত জড়িত গিটাৰ চিটাৰ বজাওঁ আৰু সেইকাৰণে খুব ধুনীয়াকৈ মানে মই চাউণ্ড চিষ্টেম লগাই লৈছিলোঁ ইয়াত আৰু ইয়াত পিছফালে আছিলে ইয়াতে আছিলে ছনী চাউণ্ড চিষ্টেম কিন্তু মই সেইটো নিদিওঁ আৰু এইটো ধুনীয়া চেণ্ট এটা আছিলে এইটো খুলি লওঁ আৰু এই নতুন বস্তু এটা চাই থাকোঁতে দেখা পালোঁ মানে আজিলৈকে দেখা নাছিলোঁ যে ছাইডত এইডোখৰতে জেপ এটা আছে এই চিট কভাৰটো ইমান বছৰ হৈ গ'ল এই জেপটো প্ৰথম দেখিছোঁ ইমান দিনেই মানে মোবাইলটোত ইমান দিনে গাড়ীখনৰ ভিতৰত মানে মোবাইলটো ৰাখিবৰ কাৰণে কেতিয়াবা জেগা বিচাৰি নাপায় এখন গাড়ী আমাৰ গাড়ীখনে বহুত মৰম দিলে বহুত দিন থাকিলে প্ৰথম গাড়ী আছিলে এখন আমাৰ এইখন পিছত লোৱা হৈছে মোৰ আৰু মায়ে ধূপ ধূনা আৰু মানে ৰিয়েলি বেয়াও লাগিছে মোৰ বেয়া লাগিছে এইখন কি বুলি কয় গামোচা দি পেলানি গাড়ীখন বিদায় দিব কিয় ন মানে মোৰ সৰু গাড়ীখন বিক্ৰী কৰিবৰ কাৰণে একেবাৰে মন নাছিলে কিন্তু চব বস্তু এটা নিয়ম আছে যেনেকৈ মানুহ আহিলে যাব লাগিব প্ৰত্যেকটো বস্তু অহাৰ পিছতো যাবলগীয়া হয় সেইকাৰণে অলপ মানে মই ইম'চনেলো হৈ গৈছিলোঁ তাতে বহুতে মাহঁতে যেতিয়া তাতে সেৱা কৰি আছিলে মানে গাড়ীখন যিহেতু প্ৰথম গাড়ী আছিলে আমাৰ তাৰপাছত মই এখন গাড়ী মই নিজে ল'লোঁ আৰু যিয়ে নহওক বাৰু মই আপোনালোকক তালৈ লৈ যাম আৰু যিটো ডিলাৰত লৈ যাম সেইটো ডিলাৰত লখিমপুৰ প্ৰথম আহিছে আৰু সেই লখিমপুৰৰ ডিলাৰৰ পৰা ডেলিভাৰী হোৱা আমি প্ৰথম কাষ্টমাৰ হ'ম গতিকে সেইটো লৈ মনটো ভাল লাগি আছে গতিকে আৰু আপোনালোকক এই ভিডিঅ'ৰ লগতে মই জড়িত কৰি কিছুমান কথা ক'ম যে কেনেকৈ নতুন গাড়ী এখন ল'লে আপোনালোকে কেতিয়া ল'ব গাড়ীখন আপোনাৰ প্ৰয়োজনীয়তা কেতিয়া কেনেকুৱা হ'লে আপোনালোকে এখন নতুন গাড়ীৰ কাৰণে আপোনালোকে প্ৰিফাৰ কৰিব গাড়ীখন ডেলিভাৰী লোৱাৰ আগতে আপোনালোকক ডিলাৰবিলাকে কিছুমানে ঠগিব পাৰে নেকি সেইবিলাকৰ কথা ক'ম কাৰণ মই আপোনালোকে এইখিনিতে এটা কথা কৈছোঁ গাড়ীত আপোনালোক বহুত কাষ্টমাৰক ডিলাৰে ঠগি দিয়ে মোৰ এখন গাড়ী লওঁতেনে মোক ডিলাৰটোৱে মোক ঠগি দিছিলে কিন্তু মই ধৰা পেলাই সিহঁতক গৈ পিনি কমপ্লেইন কৰিলোঁ সিহঁতৰ লগত মানে বহুত বিভিন্ন কথা আছে মই তাৰ ওপৰত লাগিলে এটা ডেডিকেটেড ভিডিঅ' বনাম মোৰ ওচৰত অলৰেডি আছে গোটেইখিনি ভিডিঅ' আৰু যিহেতু সিহঁতে প্ৰব্লেমটো মোক ছল্ভ কৰি দিলে গতিকে মই ইমান এটা ক'বলৈ যোৱা নাই কিন্তু যদি নকৰাতে মই এটা ভিডিঅ' বনালোহেঁতেন গাড়ী আপোনাক ডেলিভাৰ কৰিছোঁ আৰু বাকী ইয়াৰ পিছত কি কৰিব লাগে আপুনি কওকচোন নেক্সট কাম আছে কাইলৈ কাগজ পত্ৰ মানে 2930 ফৰ্ম আছে ট্ৰেন্সফাৰ ফৰ্মখিনি আপোনালোকে চাইন কৰিব লাগিব প্লাছ কাগজ পত্ৰখিনি মই আজি আপোনালোকৰ পৰা লৈ লওঁ আৰ চি দি দিছে আৰ চি পালোঁ চাবি দিব লাগিব আৰু বাকীখিনি যিখিনি প্ৰয়োজনীয় বস্তুখিনি গোটেইখিনি দেখাই দিব কাইলৈ আপোনালোকক ভালকৈ দেখাম আৰু অলৰেডি গাড়ী চাই যোৱা হ'ল তাৰপিছত বাকীখিনি কাইলৈ আপোনালোকক দেখাম নেক্সট ব্লগত আপোনালোকে দেখিবলৈ পাব গোটেই এগেইন ৱেলকাম বেক ফ্ৰেণ্ডছ আজি গাড়ী ল'বলৈ যাওঁ ফাইনেলি আৰু ৰেডি হৈ আছোঁ দেউতা তাতে আছে বাই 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 মোৰ ছোৱালীৰ ভিতৰত ছোৱালীক কৈছোঁ তাৰ পৰা যাওঁ আৰু বাকী ধুনীয়াকৈ বাকীখিনি গোটেইখিনি দেখাম চাই থাকক ভিডিঅ'টো আৰু এইটো হৈছে লখিমপুৰ ৰেনল্ট ডিলাৰ আৰু ৰেনল্ট ডিলাৰটো একজেক্টলি কেতিয়া অপেনিং হ'ব মই অলৰেডি কৈছিলোঁ লগত আছে মোৰ খুৰা দেউতা আৰু আপুনি চেলছৰ হয় ন টিম লিডাৰ হয় আৰু কেতিয়াকৈ একজেক্টলি অপেনিং হ'ব মানে আমাৰ ৰেনল্ট ডিলাৰ আৰু ফাৰ্ষ্ট কাষ্টমাৰ বুলি ধৰিব পাৰিব নে
শ্ব'ৰুমত গাড়ী ভৰোৱাৰ প্ৰথম কাষ্টমাৰ। তেতিয়াহ'লে ভাল কথা, আমি শ্ব'ৰুমত ভৰোৱাৰ পিছত ফাৰ্ষ্ট কাষ্টমাৰ হয়। আৰু আমাৰ গাড়ীখন দেখাম এইখন, আৰু অলপ এটামান পেপাৰ ৱৰ্কছ আছে, বাকীখিনি আছে। আৰু আহিব লখিমপুৰৰ টাউন বাউণ্ডত আছে, আৰু ফ্ৰণ্টত আছে আই হস্পিটেল এখন খুলি আছে, এইটো এটা ভাল খবৰ। আৰু এখেতৰ পৰা জানি লওক যে আমাৰ মানে বহুত ক্ষেত্ৰতে এনেকুৱা হৈছে, মোৰ আগৰ যিখন গাড়ী লৈছিলোঁ মোৰ ক্ষেত্ৰতে গাড়ী ডিলাৰে মোৰ লগত চিট হৈছিলে, আৰু বহুত গম পায়। কিন্তু মই মানে ডিলাৰটোৰ নাম নকওঁ, যিহেতু তেওঁলোকে মোক ৰিজল্ভ কৰি দিলে। কিন্তু এখেতৰ পৰা এতিয়া ধৰি লওক আপোনালোকে যাতে এনেকৈ চিটৰ পৰা বাচিব পাৰে, হয়নে নহয়? আপুনি তাৰ বাবে মানে গাড়ী এখন লোৱাৰ আগত কি চাব লাগে আপুনি কথাটো কৈ দিয়কচোন। প্ৰথম কথা হৈ গ'ল, যেতিয়া আপুনি গাড়ী যিকোনো ভেৰিয়েণ্টে হওক, আমাৰ কুইডে হওক, ড্ৰাইভাৰ হওক, যিকোনো গাড়ী যি গাড়ীয়ে আপুনি হেৰি কৰে, প্ৰথমতে বুকিং কৰাৰ অৱস্থাতে আপুনি গোটেই কথাখিনি সুচাৰুৰূপে নিজে জানি ল'ব লাগে যে গাড়ীখনত আপুনি কি কি বস্তু ল'ব, কি কি নল'ব। সেইখিনি আমাৰ বুকিং এটা পেকিং বুক এটা থাকে, তাত ধুনীয়াকৈ লিখা থাকে গাড়ীখনৰ কিমান প্ৰাইচ, গাড়ীখনৰ ইঞ্চুৰেঞ্চ, ৰেজিষ্ট্ৰেশ্যন, গোটেই সম্পূৰ্ণ এক্সচেঞ্জলৈকে এইটো যে গোটেই কথাখিনি লিখা থাকে। চ' সেই কথাখিনিৰ মতে কামটো হৈছে নাই, সেই বস্তুটো আপুনি যেতিয়া ডেলিভাৰী হ'ব, আমাৰ যেতিয়া ডেলিভাৰী বুকিংটো হৈ গৈছে, আমি গাড়ীখন প্ৰকৃততে কোনখন গাড়ী দিম সেইটো ফাইনেল কৰা। আৰু যোনদিনাখনি আমাৰ ৰিটেইল কৰা হয়, সেইদিনাখনি আমি গাড়ীখন বুকিং কৰোঁতে যিখিনি কথা পাতিছিলোঁ, সেই কথাখিনি প্ৰকৃততে আমি কৰিছোঁ নাই, সেই কথাখিনি খুব সুন্দৰকৈ চাই ল'ব লাগে। আৰু বুকিঙৰ যিটো প্ৰাইচটো সেইটো গাড়ীখনৰ প্ৰাইচৰ পৰা ডিডাক্ট হয়, সেইটো পূৰা কম। এইটো এনেকুৱা নোহোৱাৰ কাৰণে মানে গুৱাহাটী এটা ডিলাৰৰ লগত মোৰ এজন দাদাই মানে এই বস্তুটো এনেকুৱা ধৰণৰ, মানে বুকিং আপুনি ধৰক 10,000 বা 5,000 টকা আপুনি বুকিং কৰিলে, যোনদিনাখনি বুকিং কৰিলে সেইদিনাখনি আমাৰ বুকিঙত ধুনীয়াকৈ লিখা থাকে, ভাউচাৰ এখন দিব, ভাউচাৰ মানি ৰিচিপ্ট দিয়া হয়। যিদিনাখনি গাড়ী ল'ব সেই মানি ৰিচিপ্টটো দেখালে, নতুবা আমাৰ যোনটো বুকিঙৰ কাৰ্ড থাকে সেই তাত দেখাই দিলে, সেই পইচাটো যেতিয়া আপোনাৰ টোটেল ডাউন পে'মেণ্ট হ'ব, ডাউন পে'মেণ্টত সেই অফাৰ থাকিলে অফাৰটো মাইনাছ হ'ব, এক্সচেঞ্জ থাকিলে এক্সচেঞ্জ মাইনাছ হ'ব, লগতে আপোনাৰ বুকিং, এক্সচেঞ্জ, অফাৰ গোটেইখিনি মাইনাছ হয় টোটেল ডাউন পে'মেণ্টৰ পৰা। এই বাকী ৰিমেইনিং পইচাকেইটা দিলে হয়, তাতকৈ কোনো বেছি পইচা দিব লগা প্ৰয়োজন নাই। আৰু লগতে আপোনালোকে ধৰি লওক গাড়ীখন যিদিনাখনি আহে আগদিনাখনি অলপ পাৰিলে চাই যোৱাটো ভাল ন, গাড়ীখন কিবা স্ক্ৰেচ আছে নেকি, গাড়ীখনৰ ফুটা চুটা হোল চোল আছে নেকি কেতিয়াবা, আৰু বিশেষকৈ স্পেয়াৰ চকা আৰু লগত যিখিনি জেক সেইখিনি বস্তু চাই ল'ব লাগে। আৰু সেয়াই মানে এতিয়া ধৰি লওক এতিয়া আমাৰ অলৰেডি কেইবাখনো গাড়ী ল'লোঁ কাৰণে মানে এক্সপিৰিয়েঞ্চ আছে, কিন্তু যদি আপুনি ফাৰ্ষ্ট কাষ্টমাৰ হয়, কিন্তু সেই কথাখিনি চাই ল'ব। মানে নতুন গাড়ী এখন আছে, বেছি এক্সাইটমেণ্টত মানে গাড়ীখন নোচোৱাকৈ আপোনালোকে লৈ যায় নহয়, সেইটো নকয়, ডিলাৰে দিবই। কিন্তু আপুনি ডিলাৰৰ পৰা ওলাই যোৱাৰ পিছত আপোনাক গম পায় গাড়ী এখনৰ 10% ভেলু লেছেই হৈ যাব, গতিকে আপোনালোকে আগতেই চাই ল'ব। আৰু থেংক ইউ আপোনাক, আৰু নতুন সকলোকে ৱেলকাম জনাওক। যদি কেই তাৰিখে অপেনিং হ'ব, বিহু আগে আগে বুলি কোৱা হৈছিলে, বিহু আগে আগে হ'ব, সেইটো আমি ধুনীয়াকৈ পেপাৰতো দিম আৰু সেইটো জনাম আমি। আপোনালোকে গতিকে আহিব আৰু চাই থকা ভিডিঅ' বাকীখিনি আপোনালোকক দেখাই আছে, আৰু আমি ল'বলগীয়া গাড়ীখন আপোনালোকক দেখাই আছে, আমি ল'বলগীয়া গাড়ী। গাড়ী সঁচাকৈ বুলি ভাবিছে নি? এখন নহয়, আমাৰ গাড়ীখন বেলেগ আছে, ছাইডত আছে, মই দেখাম। এইখন আমাৰ গাড়ীখন। এতিয়া আৰম্ভ হৈছে কেক কটা পৰ্ব, আৰু অঞ্জন দা পুৰাণ দা এতিয়া বৰ্তমান এই ডিলাৰটো মানে সৰবে হৈ আছে, আৰু আৰম্ভ কৰিব আৰু দেউতাক মই খুৱাই দিওঁ। একচুৱেলি এতিয়া খুৱাবলৈ মানে গাড়ীখনক খুৱাব লাগে, বাৰ্থডে হিচাপে গাড়ীখনকে খুৱাব লাগে, আৰু দেউতাক খুৱাইছোঁ। এতিয়া মই খাইছোঁ আৰু নিজকে নিজে খাইছোঁ, নিজে খাইছোঁ চেল্ফ চাৰ্ভিচ। বাকী ঠিকে আছে। গাড়ীখনৰ ৰিভিউটো মই এতিয়া ক'ব নোৱাৰোঁ, কাৰণ গাড়ীখন চলাৰ পিছত চলাই গম পাম। এমাহৰ পিছত মই আপোনাক গাড়ীখন ৰিভিউ দিম, গাড়ীখন কেনেকুৱা আপোনালোকে ল'ব পাৰে নে নোৱাৰে। এতিয়া যাবলৈ লৈছোঁ। ভাল লাগিলে আপোনাক? থেংক ইউ, ভাল লাগিলে। আৰু আহিব, ডিলাৰ অপেনিং হ'ব বিহু আগে আগে, পুনৰবাৰ ক'লোঁ। আৰু দেউতা মানে অলপ বেলেগ, মোৰ গাড়ীখন লৈ যাব, মই চলাব লাগিব। ভাল লাগিছে এতিয়া, নতুনকৈ মইহে চলাম।
ঠিক আছে চাই থাকক ফাইনেলি গাড়ী আহি ঘৰ পোৱালো সেই সেইখন গাড়ী আৰু পিহুলি মোৰ ছোৱালী দেউতা আৰু এয়া ইতিমধ্যে মা আৰু মোৰ শ্ৰীমতী মানে ৰেডি কৰিছে ধূপ ধূনা জ্বলাবৰ কাৰণে এই ক'ত গ'ল এয়া আৰু এয়া মা পুৰা লাগি আছে আমাৰ অকল আমিয়ে নহয় মানে ইয়াৰ গাড়ী চাবলৈ এজনী হৈছে আমাৰ এনি টমি বিংগো আৰু এজনী আছে মিছু আৰু এয়া আমাৰ নতুন গাড়ীত আমাৰ পিহুলি আৰু মই আৰু এই মাক পিছফালে কেক খোৱাত ব্যস্ত আমাৰ নতুন কথা এটা মনত পৰিছে কৈছো আমাৰ খুৰাহঁতৰ আগত গাড়ী লৈছিলে মই গাড়ীখন আনি ভৰাইছো তাৰপৰা আমাৰ ই মানে আমাৰ মিষ্টাৰ টমি ই এনেকা বস্তু গাড়ীখনত চবফালে গুণি মাৰি ৰাস্তাত গৈ ঠেংটো দাঙি পিনে চুচু কৰিলে নিজৰ গাড়ী মানে এখন মানে নিজৰ নিজস্বতাটো সাব্যস্ত কৰিছে এয়া মাহঁতে গোটেই লাগি আছে বাকী ভিডিঅ'টো চাই কেনে ভাল পালে জনাব আৰু যদি নতুনকৈ চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বাকীখিনি আপোনালোকে গম পালে পিছৰ ভিডিঅ' অতি সোনকালে নতুন গাড়ীখনৰ পৰা আপোনালোকক লগ পাই দিম বাই বাই